কিন্তু ইয়াৰ মাজতেই হাগগামা মহিলাৰীৰ বিস্ফোৰণ। আজি বিটিআৰ পাইছে, এই বিটিআৰৰ শক্তিত কি কি টোপা আছে সেইটো গোটেই সাকসেস হোৱাৰ পিছত আপুনি চাওক অটোমেটিক বড়োলেণ্ড চেপাৰ ষ্টেট হ'ব। পুনৰ হাগগামাৰ মুখত পৃথক বড়োলেণ্ডৰ কথা। বড়ো চুক্তিৰ দফাসমূহ সফল হলেই আপোনা আপুনি বড়োভূমিত পৰিণত হ'ব পৃথক ৰাজ্যত। কোকৰাঝাৰৰ পাটগাঁৱত মূল সুঁতিলৈ উভতি অহা এম ডি এফ পিৰ নেতৃবৰ্গক আদৰণি জনাই এই মন্তব্য হাগগামা মহিলাৰীৰ। মই কৈছো আজি বিটিআৰ পাইছে, এই বিটিআৰৰ শক্তিত কি কি টোপা আছে সেইটো গোটেই সাকসেস হোৱাৰ পিছত আপুনি চাওক অটোমেটিক বড়োলেণ্ড চেপাৰ ষ্টেট হ'ব। এই দৃশ্য কোকৰাঝাৰৰ পাটগাঁৱৰ এন ডি এফ পিৰ নেতৃত্বক আদৰণি জনাবলৈ বিশাল আয়োজন। এন ডি এফ পিৰ সহস্ৰাধিক সদস্যৰ লগতে বি চাউৰাইগ্ৰা, বি ফেৰেংগা, বি বিদায় আৰু বি পাঠাক আদৰণি জনালে বড়ো সমাজে। বড়ো শান্তি চুক্তি স্বাক্ষৰিত হোৱাৰ দিনটো সমগ্ৰ বড়ো জাতিৰ বাবে এক ঐতিহাসিক দিন বুলি মন্তব্য কৰি এম ডি এফ পিৰ নেতা বি ফেৰেংগাই কয়, এতিয়া ৰাইজৰ লগত থাকি কাম কৰি যোৱাৰ সময়। আমি বহুত সুখী, কিয়নো বড়ো জাতিৰ স্বাৰ্থত আমি যি কাম